শর্মিলার আকৌ কি হল? কি নহব আৰু, আমাৰ নিচিনাকৈ পেপাৰে টিভিয়ে তাইৰো নাম, সাংবাদিকৰ অনেক প্ৰশ্ন, পুলিচৰ ফোন। কিন্তু কিয়? কিয় মানে, ভাবিছে দাদা আৰু শর্মিলাৰ মাজত কিবা অবৈধ সম্পৰ্ক আছে হয় নেকি? তাইকো হাৰাশাস্তি কৰিছে তাৰ মানে? কথাবোৰ লৈ চাগে অকল মই সন্দেহ নকৰোঁ। ঠিক আছে, ধৰি ললোঁ মই সন্দেহ কৰাটো মোৰ ভুল হৈছে, কিন্তু আন মানুহবোৰ, তেওঁলোকে কিয় তোমাক সন্দেহ কৰে কোৱা? উত্তৰ দিয়া পলাশ। ৰুণজুনৰ লগত তোমাৰ এতিয়াও যোগাযোগ চলি আছে ন? ঠিকে আছে, মোক এতিয়া তুমি ভালৰি লগাই এইবোৰ কথাত পতিয়ন নিয়াবলৈ আহিছা হা? কোনো ধৰণৰ নিৰ্যাতন হোৱা নাই, এইটো আপোনালোকৰ ভুল ইনফৰমেশ্যন। ৰুণজুন কাণ্ডৰ লগত আপোনাৰ নামটো বৰকৈ উত্থাপিত হৈছে, উত্থাপিত নাম শর্মিলা দেৱী, এই ক্ষেত্ৰত আপোনাৰ মতামত কি? কোনে কি কৈ আছে সেইবোৰ মই একো নাজানো, মই মাত্ৰ এটা কথাই জানো, মৃত্যিক হি ইজ মাই গুড ফ্ৰেণ্ড, অলছ' হি ইজ মাই বেষ্ট ফ্ৰেণ্ড, বাকী সকলোবোৰ কথা মিছা, এইবোৰ মোৰ ওপৰত মিছা অভিযোগ। মই দুৰাচাৰ কেৱলে তোমাৰ অপৰাধী নাৰায়ণ, ক্ষমিও কহৰি লয়ো দাস কৰি পঢ়িলো হেৰা শৰণ, ৰাম পঢ়িলো হেৰা শৰণ। হে প্ৰভু, তোমাক কেনেদৰে পুজিব লাগে নাজানো, মই আৰু মোৰ ঘৰখনে কি পাপ কৰিছিলোঁ, তেনেহ'লে তেনেকুৱা হাজাৰটা শাস্তি মোক দিয়া প্ৰভু, মই গ্ৰহণ কৰিম, কিন্তু মোৰ ছোৱালীজনীক আৰু কষ্ট নিদিবা, তাই কি বিপদত পৰি আছে, ক'ত আছে, কেনেকৈ আছে, তুমি তাইক ৰক্ষা কৰা প্ৰভু, তাইক উদ্ধাৰ কৰা, কাকুতি কৰিছোঁ তোমাক। পঢ়িব মন নগলে পঢ়িব পাৰি নেকি? অ দেউতা, তুমি যে মোক বিয়া দিম বিয়া দিম কৰি থাকা, আমাক বিয়া দি দিলে তোমালোক বুঢ়া গলে কোনে চাব? থাকিম আৰু এনেকে, সেইকাৰণেতো মই বিয়া নহওঁ, মই তোমালোকৰ লগত সদায় থাকিম, মই কিন্তু বিয়া হমে দেই। বাৰু, যেতিয়া তই বেলেগ ঘৰত বিয়া হৈ যাবি, তেতিয়া হিংসা কৰিব নহয়, তেতিয়া ঘৰলৈ এনেও গুচি আহিব লাগিব। অ, বেলেগৰ মা দেউতাই তোমালোকৰ নিচিনা মৰম নকৰিব নহয়, নিজৰ সদায় নিজৰে। কি হ'ল? অলপ ধৈৰ্য ধৰকচোন, ভগৱান আছে নহয়, চাব ৰুণ আহিবই, মই আজি তাইৰ নামতে গোসাঁই ঘৰত চাকি এগছ জ্বলালো। আহিব আহিব বুলি কেইবাদিনো বাট চালো, কিন্তু কেতিয়া আহিব? আৰু কেচটো দি ভাবিছিলো কিবা এটা উত্তৰ ওলাব, একো লাভ নহ'ল। সিহঁত ডাঙৰ মানুহ, টকা থকা মানুহ, কেচটো কিজানি আগবাঢ়িবলৈ দিয়াই নাই। নহয়, আপুনি নহ'লে আজি আকৌ এবাৰ থানালৈ গৈ আহকচোন, আজি কিজানি কিবা নতুন খবৰ পায়েই। হেৰা, সেইটোকে কৰোঁ,
অশ্রু যাচুন তা কিবা তা খাবলে দেগে সি আক পাকা হগে যা তয়ও গা পা ধুই ওলাই লগে যা এইখন চাচোন শইকীয়াই দিছে ইয়াত কিছুমান টেণ্ডাৰৰ হিচাপ আছে ভালকৈ চাই ল'বি ফোনটো ৰিচিভ নকৰ কিয় হ'ব পিছত কৰিম ফোনটো ৰিচিভ নকৰিলি যে কাৰোবাৰ ইমাৰজেঞ্চি কথা থাকিব পাৰে ৰিচিভ কৰ কলৈ যাওঁ ইয়াতে পাৰ কথা পাতি হ'লে অফিচৰ কথাবোৰ বুজাই দিম হেল্ল' অঁ ঠিক আছে তুমি তোমাক মই যেনেকুৱা কামবোৰ কৰিবলৈ কৈছোঁ তেনেকুৱা কৰা ঠিক আছে কিবা প্ৰয়োজন হ'লে মোক ফোন কৰিবা ঠিক আছে বাৰু কোন আছে এই ৰাজ লগৰ এজন ঐ গোপাল আমাৰ গাঁওখন স্মাৰ্ট ভিলেজ হ'ল বোলে অঁ তই সেইফালে গমেই নাপাওঁ বাতৰি কাকত টিভি নিউজতহে পাইছিলোঁ বা এতিয়াহে ভাল লাগিছে স্মাৰ্ট ভিলেজ হ'ল যেতিয়া স্মাৰ্ট স্মাৰ্ট ঘটনা হৈ থাকিব আৰু আমি শুনি থাকিম ঠিকে কৈছা গাঁৱৰ স্মাৰ্ট স্মাৰ্ট মানুহবোৰে ইমান ঘটনা কৰি থাকিলে চৰকাৰে গাঁৱলৈ সুবিধা নিদি পাৰেনে টকাৰ লোভৰ ৰাইজক বিয়া পাতি মাছে মঙহে খোৱালে কিন্তু ভিতৰি কি গণ্ডগোল কৰিলে এতিয়াহে ফটোগ্ৰাফ ফেন ওলাইছে সেইবোৰ মানুহৰে ভাগ্য বুজিছ নিউজত পেপাৰত তেওঁলোকৰে নাম ওলাইছে এতিয়া টকাৰ লোভত পৰি আমিও এনেকুৱা কাম কৰিব লাগিব বুজিছ কৰ কৰ স্মাৰ্ট কেনেকৈ হয় টিপছবোৰ নাজানিলে সেইবোৰ মানুহৰ পৰা শিকিলেই হ'ল বুজিলি ঠিকেই কৈছা এনেকুৱা ধুনীয়া ধুনীয়া টিপছ শিকিবলৈ আৰু ভাল অভিজ্ঞতা ল'বলৈ তেনেকুৱা মানুহ আমাৰ গাঁৱতেই আছে লাষ্ট টাইম পলাইছে চা এই মুহূৰ্তৰ আন এক ব্ৰেকিং নিউজ যিখিনি সময়ত ৰুণঝুণ কাণ্ডই সমগ্ৰ ৰাজ্যজুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছে সেইখিনি সময়ত চৌধুৰী পৰিয়ালৰ আন কিছুমান তথ্যই সমগ্ৰ ঘটনাটো আৰু অধিক ৰহস্যঘন কৰি তুলিছে কথাবোৰ মুকলি কৰিব পৰা নাযায় পৰিতাপৰ বিষয় যে আপোনাৰ জোঁৱাই অৰ্থাৎ মেট্ৰিক চৌধুৰীও কিন্তু ধোঁৱা তুলসীৰ পাত নহয় কিন্তু কি কৰিব আইনৰ কিছুমান সুৰঙা থাকি যায় মৃত্যুকে আপুনি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰক যে আপোনাৰ ছোৱালীক যাতে সু শৰীৰে উভতাই পায় হেৰি অফিচলৈ যাবলৈ ওলালে নেকি অঁ মোৰ আপোনাৰ সৈতে কথা কেইটামান পাতিবলগীয়া আছিল কি কথা কোৱাচোন ঘটনাবোৰ দেখি শুনি এনেকৈ হাত সাৱটি বহি থাকিলে নহ'ব কিবা এটা কৰিব লাগিব কি কৰিবা সেইদিনা নীলাক্ষী আহিও একেবোৰ কথাকে ক'লে আমি ইমিডিয়েট এটা কাম কৰিব লাগিব এজন উকিলৰ লগত কথা পাতি ঘটনাবোৰ ভালকৈ বুজাই দিব লাগিব পৰিস্থিতি বেছি বেয়ালৈ গ'লে উকিলজনেহে আমাক সহায় কৰিব পাৰিব উকিল অঁ মহিলা সমিতিও আমাৰ ওপৰত বৰ বেয়াকৈ লাগিছে এনেকুৱা হৈ থাকিলে পৰিস্থিতি ভাল হোৱাৰ আশা নাই কথাটো মই নভবা নহয় ভাল উকিল এজন খবৰ কৰকচোন প্ৰয়োজন হ'লে টকা পইচাও খৰচ কৰিম যেনেকৈয়ে নহওক কেছটো আমাৰ হাতলৈ আনিবই লাগিব আৰু পাৰিলে সাংবাদিক এজনকো মেনেজ কৰিব লাগিব ৰবা উভতি আহোঁতে উকিল এজনৰ লগত কথাটো আলোচনা কৰিব পাৰি নেকি চাওঁ এই মুহূৰ্তৰ আন এক ব্ৰেকিং নিউজ যিখিনি সময়ত ৰুণঝুণ কাণ্ডই সমগ্ৰ ৰাজ্যজুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছে সেইখিনি সময়ত চৌধুৰী পৰিয়ালৰ আন কিছুমান তথ্যই সমগ্ৰ ঘটনাটো আৰু অধিক ৰহস্যঘন কৰি তুলিছে
আপোনালোক হয় আপোনালোকেতো সকলোবোৰ কথা গম পাইছে আৰু যিবোৰ কৰ্মচাৰীয়ে গম পোৱা নাই আপোনালোকে তেওঁলোকক জনাই দিব ছাৰৰ এইটো অৱস্থাত আমি ছাৰৰ লগতে ছাৰৰ ঘৰখনকো আমি হেল্প কৰিব লাগিব অঁ শইকীয়া আহকচোন আহক মানে মই ক'ব খুজিছোঁ ছাৰৰ ঘৰ আজি যিটো অৱস্থা সেইটো আৰু কেইবাদিনলৈ ঠিক হোৱাৰ চান্সেছ নাই সেই ক্ষেত্ৰত মই সকলোকে কওঁ যে আমাৰ যিবোৰ পাবলগীয়া চেলাৰী আছে সেইবোৰ আৰু দুই তিনিমাহ দেৰি হোৱাৰ চান্স আছে এতিয়া আমি এই কথাত ছাৰক ছাপোৰ্ট কৰিব লাগিব হয়তো পৰিস্থিতি ইয়াতকৈ বেছি বেয়ালৈ যোৱাৰ সম্ভাৱনা আছে হেৰি আপুনি থানালৈ যাবলৈ ওলাইছে নেকি অঁ নগ'লে নহয়নে সেইবোৰ মোৰ কথা নহয় তেওঁলোকে সোধপোছ কৰিবৰ কাৰণে যেতিয়াই মাতিব তেতিয়াই যাব লাগিব আপুনি নহ'লে অকলে যাব নালাগে মৃত্যুককো লৈ যাব সি যাব জানো নালাগে নেকি দুয়োজন গ'লে সোধপোছ কৰি কিমান দেৰি হয় মোৰ অফিচ যোৱাই নহ'ব এটা কাম কৰোঁ মই থানালৈকে যাওঁ কিমান সময় দেৰি হয় ঠিক নাই মৃত্যুক অফিচলৈকে যাওক দেউতা মই এফালে ওলাই যাওঁ আহি আছোঁ কিয় তোকো থানালৈ মাতিছে নেকি নহয় আচলতে মই গুৱাহাটীলৈ যাব লগা হ'ব পাৰে গুৱাহাটীলৈ অঁ কাম এটা আছে মই আহি জনাই আছোঁ আৰু যদি কামটো নহয় মই নাযাবও পাৰোঁ কিন্তু এনেকৈ অঁ মা মই গৈ থাকোঁ পুলিচে সুধিলে যি টি কথা পটকৈ কৈ নিদিব নহ'লে ক'ৰবাৰ কথা নি ক'ৰবাত জোৰা লগাবগৈ হ'ব দিয়া মই আপোনাক বাৰে বাৰে অনুৰোধ কৰিছোঁ মোৰ ছোৱালীজনী কেনেবাকৈ বিচাৰি উলিয়াওক এতিয়া আচলতে আইনৰ বাহিৰে ছোৱালীজনী বিচাৰি পোৱাৰ মোৰ হাতত অন্য ৰাস্তাই নাই আপুনি মোৰ ওপৰত বিশ্বাস ৰাখক মই নিশ্চয় আপোনাক সহায় কৰিম কিন্তু ইমান দিন পাৰ হৈ গ'ল আপোনালোকে দেখোন ছোৱালীজনীক উলিয়াবই পৰা নাই মইতো আপোনাক সকলোবোৰ কথাই খুলি কৈছোঁ সকলোবোৰ জানেও আপোনালোকৰ কাৰো ওপৰতে সন্দেহ হোৱা নাইনে সন্দেহ আমিবোৰ পুলিচ আমাৰ প্ৰতিটো কেছ মোকৰ্দমা প্ৰথমে সন্দেহৰ পৰাই আৰম্ভ হয় কিন্তু কোনোবা এটা কেছ আমি সন্দেহৰ ওপৰত ভিত্তি কৰি আগবাঢ়িলেও সন্দেহত আমি কাকো এৰেষ্ট কৰিব নোৱাৰোঁ কাৰোবাক এৰেষ্ট কৰিবলৈ হ'লে এটা বস্তু বৰ দৰকাৰ আৰু সেই বস্তুটোৱে হৈছে প্ৰমাণ আৰু সেই উপযুক্ত প্ৰমাণৰ ওপৰত ভিত্তি কৰি মহামান্য আদালতে দোষীক উচিত শাস্তি দিয়ে প্ৰমাণলৈ ৰৈ থাকিলে দেখোন মোৰ ছোৱালীজনী আপুনি ইমান অধৈৰ্য হৈছে কিয় আপোনাৰ ছোৱালী উভতি আহিব সেই দায়িত্ব মই লৈছোঁ প্ৰমাণ তেখেতসকলৰ ঘৰতে আছে আপুনি অকণমান ভালকৈ সোধা পোছা কৰিলে সকলো ওলাই পৰে জানো কাক সুধিলে কি ওলাব আৰু কোনে এইবোৰ কাম কৰিছে সেইটো আমাৰ নজৰত কোনে কৰিছে কথাবোৰ মুকলি কৰিব পৰা নাযায় পৰিতাপৰ বিষয় যে আপোনাৰ জোঁৱাই অৰ্থাৎ মেট্ৰিক চৌধুৰীও কিন্তু ধোঁৱা তুলসীৰ পাত নহয় কিন্তু কি কৰিব আইনৰ কিছুমান সুৰংগা থাকি যায় মৃত্যুকে আপুনি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰক যে
আপনার ছালিক যাতে সু শরীরে উভতাই পায়। সি এনেকা কি কামত লাগিছে কব নোৱাৰো। ঘৰখনৰ এনেকুৱা এটা অৱস্থাত তাৰ আকৌ গুৱাহাটীলৈ যোৱাটোহে ডাঙৰ কথা। মুঠৰ ওপৰত তাৰ মনটো ইয়াত নাই, আন কৰবাতহে আছে। এটা কাম কৰিবচোন, আপুনি তাক অকণমান বুজাবচোন, আপুনি বুজালে সি বুজিব। ডেড বডি ওলাইছে ক'ত? মহিলাৰ মোৰো কথাবোৰত গুৰুত্ব নিদিয়ে। এই ঘটনাটোৱে তাক বাৰু বেছি মানসিক চাপত ৰাখিছে নেকি? সেইবুলি সি এনেকৈ থাকিলে নহব নহয়, কিবা এটা কৰিব লাগিব। কথা এটা কৈ থাকিলে আহিবই নহয় ফোন এটা, তাৰপিছত ফোন কৰি কৰি মোৰ কথা পাহৰিলে আৰু। সি অফিচতো গুৰুত্ব দিয়া নাই, তেতিয়াহ'লে সি এনেকুৱা কি কামত লাগিছে ক'ব নোৱাৰো। ঘৰখনৰ এনেকুৱা এটা অৱস্থাত তাৰ আকৌ গুৱাহাটীলৈ যোৱাটোহে ডাঙৰ কথা। মুঠৰ ওপৰত তাৰ মনটো ইয়াত নাই, আন কৰবাতহে আছে। এটা কাম কৰিবচোন, আপুনি তাক অকণমান বুজাবচোন, আপুনি বুজালে সি বুজিব। এইবোৰ ঘটনা একো ডাঙৰ কথা নহয়, সময়ত সকলো ঠিক হৈ যাব। আপুনি আহি ভালেই কৰিলে। পলাশ দত্তৰ বিষয়ে মোৰ আৰু অলপ কথা সুধিবলগীয়া আছিল। সোধক। পলাশক আমি এতিয়াও আৰক্ষী জিম্মালৈ আনিব পৰা নাই, তেওঁ হয়তো কথাবিলাক গম পাইছে। সেই তেওঁ পলাতক, তেওঁক আমি এবাৰ সোধপোছ কৰিব পাৰিলে কেছটোৰ আমি বহুত ওচৰ চাপিব পাৰিলোহেঁতেন। আচলতে পলাশ হেল্ল' হয় মই অচি পাটগিৰিয়ে কৈছোঁ। ডেড বডি ওলাইছে ক'ত? মহিলাৰ ক'ৰ মানুহ কি কথা কিবা গম পাইছানে? আচ্ছা সঠিক ঠাইডোখৰ কওকচোন, তাৰপিছত বাৰু হ'ব বাৰু। একচুৱেলি আণ্টি, মই মোৰ পাৰ্চনেল কথা এটাহে আলোচনা কৰিবলৈ ইয়ালৈ আহিছিলোঁ, সিদ্ধান্ত লৈয়ে লৈছোঁ। এতিয়া মাত্ৰ আপোনালোকক জনাবলৈহে বাকী, মৃত্তিকক ক'বলৈ মোৰ সাহস নাই। ছাৰ আমি আটাইকেইজনে চাকৰি এৰিব বিচাৰিছোঁ, বেয়া নাপাব ছাৰ, আমাৰো পৰিয়াল আছে, সময়ত দৰমহা নাপালে আমি কেনেকৈ চলিম? দৰমহা আকৌ কেলেই নাপাওঁ? নহয় মানে ছাৰ অফিচৰ এই অৱস্থা। এক মিনিট, আপোনালোকৰ হৈছে কি? অ' তাৰ মানে পাৰিজাতে তোমাক ফোন কৰি মোৰ কথা কিবা বেয়াকৈ লগাইছে ন? ঠিকে আছে দিয়া, আৰু তুমি ভনীয়াৰ কথা বিশ্বাস কৰি মোৰ লগত তৰ্ক কৰিবলৈ আহিছা? তৰ্ক নহয়, এয়া তৰ্ক নহয় যদি কি?